এই ল'ৰাটো যে আৰু চিজিল নহ'লে। হেল্ল' জান। জান, জান বুলি মাতে নেকি? কি? নাই, একো নাই। লোৱা, আকৌ কৰিব পাৰে জানক বিচাৰি। মানে মই তোমালোকৰ ঘৰৰ ওচৰতে আছো, ওলাই আহা, একেলগে যাম। মই আজি অফিচ নাযাওঁ। কিয় নোযোৱা? তুমি ইয়ালৈ কিয় আহিলা? তোমাৰ কি হৈছে? একো হোৱা নাই। মিছা কথা নকবা। একো হোৱা নাই বুলি কৈছো নহয়। তুমি কলৈ গৈছিলা? বাহিৰলৈ। কিয়? মানে মনে মনে আছা যে মই যি সুধিছো তাৰ উত্তৰ দিয়া। বহুত তুমি শুই থাকা, বহুত ৰাতি হ'ল। সেইটো ময়ো জানো, সেইকাৰণে সুধিছো নেনা ইমান ৰাতি কিয় আহিছিল। তাৰমানে তুমি দেখিলা? মই সেইটো সোধা নাই। মই সুধিছো নেনা কিয় আহিছিল। কি সুধিছো শুনিছানে নাই? ৰাতিপুৱা ক'ম। এতিয়া ক'ত আপত্তি? কি মই এই মুহূৰ্ততে জানিব বিচাৰিছো। কোৱা কি হৈছে? কি হৈছে বৰষা? একো হোৱা নাই মা, আপুনি শুই থাককে যাওক। গীত মেক্সিমেণ্ট প্ৰেজেণ্ট প্ৰতিচ্ছবি মেক্সিমাম কি গেৰাণ্টি সহযোগ কৰিলে ষ্টাৰ চিমেণ্ট চলিড ছেটিং আমুল দ্য টেষ্ট অফ ইণ্ডিয়া Nestle Everyday, tea's perfect partner.